AIUDF আমাৰ সম্মিলিত বিৰোধী ঐক্যৰ কেতিয়াও নাছিলে তেওঁলোক তাৰ অংশীদাৰো নাছিলে আৰু আগলৈ নহয় সাগে গতিকে তেওঁলোকে কি কৰিছে সেয়া বিসৰ্জন হয় ইয়া সম্মিলিত বিৰোধী ঐক্য তেওঁলোকে প্ৰচাৰ বিভিন্ন ধৰণে চলাইছে কাৰণ তেওঁলোকে ৰজাঘৰিয়া মদত পুষ্ট হৈছে এটা বৰ আচৰিত কথা জুৱাকালি পিজুস হাজৰিকা ডাঙৰিয়াই বোলে দুখন মিটিং কৰিছে লাহৰি ঘাটত তাত যিবিলাকে গৈ পেলাই বিজেপি দলত যোগদান বুলি কোৱা হৈছে বেছিভাগ UDFৰ আটাইতকৈ ইণ্টাৰেষ্টিং যে বিজেপি দলৰ যিসকল সংখ্যালঘু সম্প্ৰদায়ৰ বিশেষকৈ মুছলমান লোকসকলে যিসকলে বিৰোধী দলত দেখাই শুনাই যিবিলাকে যোগদান কৰিছে তেওঁলোকে আকৌ গৈ পেলাই UDF দলৰ প্ৰাৰ্থীজনক ভোট দিবলৈ প্ৰচাৰ চলাইছে গতিকে এওঁলোকৰ গোটেই বস্তুটোৱেই হ'ল মানে এটা কথা স্পষ্ট হৈ গৈছে যে আচলতে বিজেপি দলৰ দুজন প্ৰাৰ্থী নগাঁও এজন সুৰেশ বৰা ডাঙৰীয়া আৰু আনজন বিজেপি দলৰ প্ৰাৰ্থী হ'ল আমিনুল ইছলাম আৰু তেওঁলোকৰ মিছনটো একেই একেডাল সূতাৰে সৈতে তেওঁলোক বান্ধ খাই আছে আৰু তেওঁলোকৰ মিছনটো এইটোৱেই হ'ল যে বিজেপিক উৎখাত কৰিব পৰা শক্তি কংগ্ৰেছ দলৰ যিটো শক্তি আছে আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থীজনক পৰাস্ত কৰাটোৱেই তেওঁলোকৰ মিছন আৰু দুয়োটা সাম্প্ৰদায়িক দল একেলগে লগ লাগি বাহিৰত দেখুৱাই তেওঁলোকে ইটো সিটোৱে বেলেগ বেলেগ কথা কয় সমালোচনা কৰে কিন্তু ভিতৰত তেওঁলোকৰ গোটেই উদ্দেশ্য একেই আৰু মই কৈছোঁৱে একেডাল সূতাৰে বান্ধ খাই আছে তেওঁলোকে গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ কূট কৌশল প্ৰচাৰ অপপ্ৰচাৰ কৰিব একেখিনি মানুহকে তালৈ লৈ গৈছে আৰু গাড়ী ঘোঁৰা তেওঁলোকৰ বিজেপি দলটোতো আৰু টকাৰ পাহাৰৰ ওপৰত প্ৰাচুৰ্যৰ ওপৰতে তেওঁলোকে বহি আছে গতিকে তেওঁলোকে টকা খৰচ কৰাটো তেওঁলোকৰ কোনো ধৰণৰ কাৰ্পণ্য তেওঁলোকে নকৰেই বৰঞ্চ অতিৰিক্তভাৱে টকা খৰচ কৰি যেনে তেনে তেওঁলোকে এটা মানুহৰ মাজত এইটো ধাৰণা দিবলৈ চেষ্টা কৰিছে যে সকলোৱে আহি দলে বলে আহি পেলাই বিজেপি দলত যোগদান কৰিছে গতিকে এনেকুৱা ধৰণৰ কাম চলি থাকিব কিন্তু আমি বিৰোধী দলে আমাৰ যিটো সন্মিলিত ঐক্যমঞ্চ আছে প্ৰতিনিধিসকল আছে আপোনালোকক সেই বিষয়ে স্পষ্টভাৱে তেওঁলোকে এই বিষয়ে আপোনালোকক যিখন এখন সমন্বয় সমিতি আছে তেওঁলোকে আপোনালোকক এই বিষয়ে ক'ব।